नमस्कार नामनी भागर भाग अभियान प्रमुख थार्ड आकाश बसुमतारी आयोजन तो आमार एकल अभियान एकल विद्यालय चलाई आसो पंचमुखी शिक्षा आधारत एकल विद्यालय चलाई आसो प्राथमिक शिक्षा आरोग्य शिक्षा रुनिका बसुमतारी ग्राम विकास जागरण और संस्कार शिक्षा এই পাঁচটা বিষয় লৈ কিনে আমি একল অভিযান আমি গাঁৱে গাঁৱে কৰি আছিলো আমাৰ নামনি অসমত আমাৰ 1050টা বিদ্যালয় চলি আছে ইয়াতে কোকৰাঝাৰ লগতে আমাৰ চিৰাং কোকৰাঝাৰ লগত জড়িত হৈ আছে বাক্সা ওদালগুৰি আৰু গোৱালপাৰা এই চাৰিখন পাঁচখন জিলা লৈ কিনে আমি নামনি অসম ভাগ এই ভাগত আমাৰ 1050 একল বিদ্যালয় চলি আছে যোৱা বছৰৰ পৰা একল অভিযানৰ এটা নতুন এটা বিষয় লৈছিলে খেলকুদ সমারোহ তা আমি খেলকুদ সমারোহ যাওয়া বছর 2022 সনের পর আমি আরম্ভ করেছিল আগন্তুক দিনত এই খেলকুদ সমারোহ আমি চলি থাকিব তা ইয়ার দ্বারা আমি যে আমি গাঁৱর ভিতরীয় অঞ্চল কিছুমান গাঁও অঞ্চলত যে আমার সরু সরু লড়া ছোৱালী ছাত্র ছাত্রী সকলের যে পুথিভা এই পুথিভা বিকাশ করার ক্ষেত্রত আমি একল অভিযানে আগভাগ লৈছিলে যে আমার গাঁৱত যে পুথিভা আছে এই পুথিভাবিলাক আমি কেনেকৈ বিকাশ করব পারো তার ক্ষেত্রে একল অভিযানের দ্বারা আমার একল বিদ্যালয় গাঁও আছে তার ওসরে পাশে গাঁওর সরু সরু লড়া ছোৱালী আন্ডার 16 ষোলো বছর তলত যে লড়া ছোৱালী আছে সিহঁতক আমি এটা উচিত এটা স্থান বা যে পুথিভা আছে এই পুথিভা আমি বিকাশ করার ক্ষেত্রে আমি একল অভিযানে আগভাগ লৈ আছো যোৱা বছৰত আমার নর্থ ইষ্টৰ পৰা আমার অরুণাচল মণিপুর ত্রিপুরা অসমৰ পৰা খেলুৱৈ আমি খেলিবলৈ গৈছিলে ইয়াৰ ক্ষেত্ৰত আমাৰ 13 জন স্থান পাইছিলে তাৰ ক্ষেত্ৰত আমাৰ 2 জন পাইছিলে দ্বিতীয় হৈছে বাক্সা জিলাৰ পৰা প্ৰথম পজিশ্যন পাইছিলে তৃতীয় হৈছে এই ক্ষেত্ৰত আমি আগন্তুক দিনত আমি আমাৰ প্ৰত্যেকখন গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালীৰ পুথিভা কেনেকৈ বিকাশ কৰিব পাৰোঁ এই ক্ষেত্ৰত আমি একল অভিযানে এতিয়া কাম কৰি আছে যে গাঁৱৰ যে পুথিভা ল'ৰা ছোৱালী যি পুথিভা থাকে খেল ধেমালি গীত নৃত্য আৰ্ট আৰু বহুত পুথিভা থাকে এই পুথিভাবিলাক বিকাশ কৰাৰ ক্ষেত্ৰত একল অভিযানে সৰু এটা প্ৰচেষ্টা আৰম্ভ কৰিছে আমি আগন্তুক আমি যোৱা আগষ্টৰ পৰা আমি বিদ্যালয় স্তৰত আমি খেল প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ বিদ্যালয়ৰ স্তৰত আগষ্ট মাহলৈ হোৱাৰ পিছত আমি ছেপ্টেম্বৰ মাহত আমি ব্লক অৰ্থাৎ আমাৰ যি চঞ্চ 30টা বিদ্যালয় গাঁৱলৈকে এটা চঞ্চ হয় যাক এতিয়া ব্লক বুলি কোৱা হয় বা লঞ্চ বুলি কওঁ তাৰ চঞ্চ স্তৰত আমি ছেপ্টেম্বৰলৈকে অক্টোবৰ 15 তাৰিখলৈকে আমি অঞ্চল স্তৰত আমাৰ অঞ্চল অৰ্থাৎ ডিষ্ট্ৰিক্ট স্তৰত খেল প্ৰতিযোগিতা আয়োজন কৰা হ'ব তাই ডিষ্ট্ৰিক্ট স্তৰত খেল প্ৰতিযোগিতা হোৱাৰ পিছত এই ল'ৰা ছোৱালী যিহেতু পজিশ্যন পাব ফাৰ্ষ্ট পজিশ্যন ছেকেণ্ড পজিশ্যন সেই পজিশ্যন পোৱা ছাত্ৰ ছাত্ৰীয়ে আকৌ আমাৰ ষ্টেট লেভেলত খেলিবলৈ সুযোগ পাব ষ্টেট লেভেলত সুযোগ পোৱাৰ পিছত আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ মহাৰাষ্ট্ৰ নাগপুৰত হ'ব অহা জানুৱাৰীত সেই জানুৱাৰীত আমি যি প্ৰতিযোগিতা হ'ব তাত তেখেতসকলক পুৰস্কাৰ দিয়া হ'ব আৰু চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা কৰা হ'ব যাতে আগন্তুক দিনত আমাৰ ভিতৰুৱা অঞ্চলৰ পৰা যি প্ৰতিভা সেই প্ৰতিভাবিলাক আমি প্ৰকাশ কৰিব পাৰোঁ কিবা এটা তাক ঠাই দিব পাৰোঁ এই ক্ষেত্ৰত একল অভিযানে প্ৰচেষ্টা হাতত লৈছে যাতে আগন্তুক দিনত আমাৰ ভিতৰুৱা অঞ্চলৰ পৰা খেলুৱৈ ওলাই আহক আমাৰ সমাজৰ কাৰণে আমাৰ গাঁৱৰ কাৰণে আমাৰ সমাজৰ কাৰণে আমাৰ জিলাৰ কাৰণে আমাৰ ৰাজ্যৰ কাৰণে তথা আমাৰ দেশৰ হকে খেলিবলৈ সুযোগ সুবিধা পায় সেই একল অভিযানত অদ্ভুতদ্বয় ইউথ ক্লাবৰ যোগেদি আমি এই খেল প্ৰতিযোগিতাটো আয়োজন কৰা হৈছিলে এই খেল প্ৰতিযোগিতাত আমাৰ বিষয়বস্তু বিষয় আছিলে 100 মিটাৰ দৌৰ 200 মিটাৰ দৌৰ 400 মিটাৰ দৌৰ ল'ৰা আৰু ছোৱালী দুয়ো খেলিব পাৰিব লগতে আছে কুস্তি কাবাডী এই খেল খেল আমি গাঁৱে গাঁৱে আয়োজন কৰাৰ পিছত আজি শান্তিপুৰ কোকৰাঝাৰ জিলাৰ অন্তৰ্গত শান্তিপুৰ চঞ্চত আজি এই নাকেডাৰা বিদ্যালয় খেলপথাৰত আমি খেল এই খেলকুদ প্ৰতিযোগিতা আয়োজন কৰি সুখী হৈছোঁ আপোনালোকৰ সহায় সহযোগিতা পাইছোঁ এই সহায় সহযোগিতা আমি আগন্তুক দিনত পাই থাকিম বুলি আশা ৰাখিছোঁ আজি আমি ইয়াত আমি দুটা খেল বেছি গুৰুত্ব দিছিলে দৌৰ আৰু লং জাম্প আৰু হাই জাম্প বুলি ক'ব পাৰে 100 মিটাৰ দৌৰ দিয়া হৈছিলে 200 মিটাৰ দৌৰ দিয়া হৈছে 400 মিটাৰ দৌৰ আৰু
লগতে দিছে লং জাম হাই কেতিয়া হাই জাম ডিস্ট্রিক্ট লেভেল ইয়াত আমাৰ লড়া আৰু সোৱালী দুটা গ্ৰুপত খেল ধেমালি আমি আয়োজন কৰিছো তহতে চান্স পাই ইয়াতে আমি কিছুমান সুযোগ পাইছে জিওতে ইয়াৰ কাৰণে ফলাফল ভাল হৈছে ইহঁতে আগন্তুক দিনত আমাৰ জিলা স্তৰত ডিষ্ট্ৰিক্ট ডেগেশ্বৰ খেলিবলৈ সুযোগ পাব আৰু ডিষ্ট্ৰিক্ট লেভেলত যেতিয়া সুযোগ পাব তেতিয়া যদি ইহঁতে অব্যাহত ৰাখিবি ফলাফল ভাল হয় পজিশন পাই খেলি থাকিবি তেখেতসকলে দৌৰি থাকিবি ষ্টেট লেভেলত খেলিবলৈ সুযোগ দিয়া হ'ব অলপতে কিবাৰ নাম আছিলে যে আদিবাসী ছোৱালী ঝাৰখণ্ডৰ